জন্মোৎসৱৰ দ্বিতীয় দিনেও উখল মাখল ৰাজ্য, বৈষ্ণৱ বন্দনাৰে মুখৰিত নামঘৰ সত্ৰ, বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন গুৰু জয়ন্তী। এয়া বিজনীৰ দৃশ্য। বিভিন্ন আধ্যাত্মিক কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা গুৰু জয়ন্তীত উপস্থিত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস আৰু সংগীত শিল্পী তৰালী শৰ্মা। অনুষ্ঠানত মন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰে 10 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা সত্ৰৰ ৰঙিয়াল গৃহ। আমাৰ বিজনী সত্ৰৰ ভকত বা বান্ধৱসকলে, আই মাতৃসকলে প্ৰতি বছৰে বিভিন্ন কাৰ্যসূচীৰে শংকৰদেৱৰ জন্মোৎসৱ পালন কৰি আহিছে। আৰু ময়ো যিমান পাৰোঁ ইয়াতে প্ৰতি বছৰে আহিব নোৱাৰিলেও মাজে মাজে ইয়াতে আহোঁ, গুৰুজনাক শ্ৰদ্ধা নিবেদিছোঁ আমাৰ বিজনীৰ পৰাই। আৰু লগতে অসম চৰকাৰৰ অসম দৰ্শনৰ জৰিয়তে আমাৰ এক বিশেষ আঁচনি যোগান ধৰা হৈছিল, 10 লাখ টকা যোগান ধৰা হৈছিলে। সেই 10 লাখ টকাৰে আমাৰ সমিতিয়ে এটা ৰঙিয়াল গৃহ নিৰ্মাণ কৰিছে। আৰু এই ৰঙিয়াল গৃহটো নিৰ্মাণ কৰিব আমি উদ্বোধন কৰিবলৈ পাই মই নথৈ আনন্দ উপভোগ কৰিছোঁ। আজাৰতো একেই পৰিৱেশ। গুৰুজনাৰ 573তম আবিৰ্ভাৱ তিথি উপলক্ষে ভকত বৈষ্ণৱে এনেদৰে হৰিৰ গুণানুকীৰ্তনেৰে উখল মাখল কৰে চৌদিশ। অঞ্চলটোৰ বিশিষ্ট সমাজকৰ্মী হৰিকান্ত কলিতাৰ সোঁৱৰণত উন্মোচন কৰা হয় এখন স্মৃতি গ্ৰন্থ। সমান্তৰালকৈ নিশা এইদৰে বন্তিৰ আলোকৰে দৃষ্টিনন্দন হৈ পৰে ঢিং। এইদৰে ভাগৱত যাত্ৰাৰে সহস্ৰাধিক ভক্তই ভকতিৰ নিজৰা পোৱালে গুৰেশ্বৰত। এই অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাকে প্ৰমুখ্য কৰি বিশ্বজিৎ দৈমাৰী। আমাৰ বাপজনে আগভাগ লৈ আনকি নিজৰ পৰাপালি লৈ আৰু জাগুণতো অনুৰূপ দৃশ্য। ভক্তিৰ ৰসেৰে গদগদ জাগুণ। একেদৰে গুৰুজনাৰ কলাকৃষ্টি প্ৰদৰ্শনেৰে দ্বিতীয় বৈকুণ্ঠপুৰীলৈ ৰূপান্তৰ হয় কলিয়াবৰ। শ্ৰী শ্ৰী বালিসত্ৰত এইদৰে জ্বলোৱা হয় 573 গছি বন্তি। লক্ষীমপুৰত উপস্থিত থাকে বিধায়ক অমিয় কুমাৰ দাস। গুৰু জয়ন্তীত বিধায়কজনে উন্মোচন কৰে গুণনিধি নামৰ এখন পুস্তিকা। সমান্তৰালকৈ দ্বিতীয় দিনাও এইদৰে উখল মাখল চিলাপথাৰ। এনেদৰে এতিয়া ৰাজ্যত গুৰুজনক সশ্ৰদ্ধৰে স্মৰণ কৰিছে ভকত বৈষ্ণৱে। ব্যুৰোৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।